Hello everyone, today I am going to analyze the chapter The Glimpses of Past. Aakha ko tumhaage video to monojoge khuna aru jodi bhal paa then please video to like comment aru channel to subscribe kori diba. Tumhaloke nishchoy jana amar desh khon ekhomoyot British or shakhanadhin asile. Kintu pun prothome Bharatolo East India Company namo eta company he byabohar banijo hote Bharatolo aisil. Lahe lahe teoloke Bharatiyo rajya samuh dakhal kore আৰু পাছলৈ সমগ্ৰ ভাৰতবৰ্ষতে নিজৰ আধিপত্য বিস্তাৰ কৰিছিল লেচনটো তোমালোকক 1757ৰ পৰা 1957লৈকে ভাৰতৰ যি পৰিস্থিতি আছিলে তাৰ কিছু আভাস তোমালোকক দিব বিচৰা হৈছে অৰ্থাৎ তোমালোকে দেখা পোৱা ফটো আৰু স্পীচ বাবদ অৰ্থাৎ তেনেদৰে তোমালোকক পাৰ্টিক সহজে বুজাত বুজি পোৱাত সহায় কৰিব এতিয়া ফাৰ্ষ্ট পাৰ্টিলৈ দ্য মাৰ্টিয়াৰ্ছ শ্বহীদসকল ফটোখনত নিশ্চয়কৈ তোমালোকে ব্যক্তিকেইজনক দেখিছা আৰু আৰু হয়তো চিনিও পাইছা দিল্লীৰ এখন সভাত এগৰাকী মহিলাই ভাষণ অৱস্থাৰত অৱস্থাত তেওঁ দেশবাসীক উদ্দেশ্যি কৈছে অ' মোৰ দেশবাসীসকল তেওঁ মানুহবোৰক ভাৰতবৰ্ষৰ শ্বহীদসকলক মনত পেলাই চকপানী বোৱাবলৈ কৈছে তেওঁলোক ভাৰতৰ শ্বহীদসকলক মনত পেলাই তেওঁলোকৰ চেক্ৰিফাইচ ত্যাগসমূহ মনত পেলাই চকুবোৰো বহাবলৈ গৈছে ছেকেণ্ড পাৰ্টটো তোমালোকক ইষ্ট ইণ্ডিয়া কোম্পানীয়ে কেনেদৰে ভাৰতত ভাৰত দখল কৰিছিলে এটা ধাৰণা দিয়া হ'ব একচুৱেলি 18th century ইষ্ট ইণ্ডিয়া কোম্পানীয়ে যিবোৰ অস্ত্ৰ শস্ত্ৰ আছিল সেইবোৰ ভাৰতীয় ৰজাসকলৰ অস্ত্ৰ শস্ত্ৰতকৈ বহুগুণে উন্নত আছিলে আৰু সেয়েহে তেওঁলোকে অতি সহজেই ভাৰত দখল কৰিবলৈ সমৰ্থ হৈছিলে মেপখনত হালধীয়া পৰ্যন্তই 1765ৰ ভাৰতীয় দেশীয় ৰাজ্যসমূহ আৰু ৰঙা পৰ্যন্তই ব্ৰিটিছ অধিকৃত অঞ্চলটো দেখুওৱা হৈছে সময়ত ভাৰতীয় ৰজাসকল অদূৰদৰ্শী আছিলে অৰ্থাৎ তেওঁলোকে দূৰলৈ চিন্তা কৰিব পৰা নাছিলে ৰজাসকলে পৰস্পৰে পৰস্পৰৰ ৰাজ্য দখল কৰিবলৈ ব্ৰিটিছসকলৰ সহায় লৈছিলে আৰু তেওঁলোকৰ মাজত এনেধৰণৰ যি শত্ৰুতা আছিলে সেইবোৰে ব্ৰিটিছক ইষ্ট ইণ্ডিয়া কোম্পানীক এখন এখনকৈ ৰাজ্য নিজৰ দখললৈ অনাত সহায়হে কৰিছিলে কিন্তু সকলো ৰজাই যে অদূৰদৰ্শী আছিলে সেয়া নহয় ইয়াত তোমালোকক মহীশূৰৰ এজন ৰজা টিপু চুলতান নামৰ এজন ৰজাৰ কথা কৈছে তেওঁ অতি সাহসী আৰু দূৰদৰ্শী আছিলে তেওঁ মৃত্যু পৰ্যন্ত ব্ৰিটিছৰ বিৰুদ্ধে যুঁজ দিছিলে তলৰ ছবিখনত তোমালোকক সেই সময়ৰ যি ভাৰতৰ যিবোৰ সাধাৰণ মানুহ আছিলে তেওঁলোকৰ প্ৰতিক্ৰিয়া কি আছিলে ব্ৰিটিছৰ বিৰুদ্ধে বা তেওঁলোকৰ পক্ষে তেওঁলোকৰ মাজত দেশৰ পৰিস্থিতি সম্পৰ্কে কি আলোচনা হৈছিলে তাৰ কিছু আভাস দিবলৈ বিচৰা হৈছিল ইয়াতে এজন ব্যক্তিয়ে কৈছে ধন্যবাদ ভগৱান ব্ৰিটিছসকল ভাৰতলৈ অহাৰ পাছৰে পৰা দেশত যুদ্ধ লুণ্ঠন আদিবোৰ নোহোৱা হৈছে আন এজন ব্যক্তিয়ে আকৌ কৈছে এইজন ভগৱানে যি ব্ৰিটিছসকলক ভাৰতলৈ পঠালে আকৌ আন এজন ব্যক্তিয়ে মাজতে কৈছে যে আমাৰ ভাগ্য আমাৰ উদ্দেশ্য ব্ৰিটিছসকলৰ লগতে সংযোগ হৈ আছে কিন্তু সকলোৰে মাজত যে একেটা চিন্তাই চলি আছিলে সেয়াও নহয় কিছুমান লোকে নিজৰ জাতি ৰজাসকলৰ বিষয়েও চিন্তা কৰিছিলে এজনে কৈছে শ্বেতাংগসকলে অৰ্থাৎ বগা মানুহ ব্ৰিটিছসকলে আমাৰ ৰজাসকলক হত্যা কৰিছে বা হিংসাচ্যুত হৈছে আন এজনে আকৌ কৈছে হয় কিছুমান ৰজা ভাল নহয় কিন্তু তেওঁলোকতো আমাৰেই দেশৰ আমাৰেই মাটিৰ ৰজা হয় এতিয়া আমি বিদেশী দাসত্ব স্বীকাৰ কৰিব লাগিব এতিয়া আহা পাৰ্ট থ্ৰীলৈ ব্ৰিটিছ ৰুল 1765-1836 ব্ৰিটিছ শাসন তোমালোকে জানা সেই সময়ত মানুহৰ মাজত প্ৰচলিত অন্ধবিশ্বাসবোৰে মানুহৰ মনক কোঙা কৰি পেলাইছিলে কিছুমান ধৰ্মীয় নেতা আছিলে যিবোৰে অস্পৃশ্যতা জাত পাতৰ মাজত বিভেদ জাতিৰ মাজত বাল্য বিবাহ আদি ধৰণৰ কিছুমান কুসংস্কাৰ সমাজত প্ৰচাৰ চলাইছিলে মানুহে বিশ্বাস কৰিছিলে যে
সেই সময়ত সাগৰ পাৰ হলে মানুহৰ ধৰ্ম নষ্ট হয়। আন কিছুমানে আকৌ কৈছিলে যে পৃথিৱীত দুখ আছে সেইবোৰ কেৱল তিৰোতাৰ কাৰণেহে, কিয়নো সেই সময়ত ভাৰতীয় সমাজত তিৰোতা যেন একেবাৰে নিম্ন আছিলে। যিহেতু সেই সময়ত ভাৰতীয়সকল ব্ৰিটিছৰ তলতীয়া হৈ পৰিছিল, সেয়েহে ভাৰতীয় আত্মসন্মান একেবাৰে নাইকিয়া হৈ পৰিছিলে। সেই ক্ষেত্ৰত ব্ৰিটিছসকলে কৈছে যে ভাৰতীয়সকল তেওঁলোকৰ বিশ্বাসযোগ্য নহয়। তেনেতে আন এজন ব্যক্তিয়ে কৈছে যে হয় মহাশয়, কিন্তু মই সৎ হয়। তোমালোকে জানা যে ব্ৰিটিছসকল ভাৰতলৈ ব্যৱসায় সূত্ৰেহে আছিলে। তেওঁলোকৰ মূল উদ্দেশ্যই হ'ল ব্যৱসায়, সেয়েহে অধিক লাভ বা প্ৰফিট আহৰণৰ বাবে তেওঁলোকে ভাৰতীয় কৃষকসকলৰ ওপৰত নানা কৰ লাগি দিছিলে। কিন্তু সেই কৰ যি বোজা আছিলে, সেই গধুৰ বোজা কৃষকসকলে ল'ব পৰা নাছিলে, আৰু সেয়েহে তেওঁলোকৰ মাটিবোৰ ব্ৰিটিছে কাঢ়ি লৈছিলে। ইয়াতে এজন কৃষকে কৈছে, ইতিমধ্যে আপোনালোকে মোৰ শস্যবোৰ কাঢ়ি লৈছে। আৰু আন এজনে উত্তৰ দিছে, অৰ্থাৎ ব্ৰিটিছ বিষয়া এজনে কৈছে, যদি তুমি পিছৰ সপ্তাহত কৰ উঠাব নোৱাৰা তেন্তে তুমি জেললৈ যাবা। তথাপিও কিন্তু ব্ৰিটিছসকলে লাভ আহৰণৰ বাবে আৰু কিছুমান পদ্ধতি উলিয়াই গৈছিলে, যেনে ব্ৰিটেইনৰ পৰা যিবোৰ সামগ্ৰী আমদানি কৰা হৈছিলে সেইবোৰত কোনো কৰ লগোৱা হোৱা নাছিলে, কিন্তু ভাৰতৰ পৰা যিবোৰ সামগ্ৰী ব্ৰিটেইনলৈ ৰপ্তানি কৰা হৈছিলে তাৰ ওপৰত অধিক কৰ লগাই দিয়া হৈছিলে, যাতে ব্ৰিটেইনৰ পৰা আমদানি কৰা সামগ্ৰীবোৰৰ পৰা বেছিকৈ লাভ আহৰণ কৰিব পাৰে। এনেদৰে ব্ৰিটিছৰ যিবোৰ পলিচি ল আছিলে সেইবোৰ ভাৰতীয় উদ্যোগসমূহ এনেদৰে নষ্ট কৰি পেলাইছিলে বা বন্ধ কৰি দিবলৈ বাধ্য কৰিবলৈ দিছিলে। এনেদৰে 1822 চনৰ পৰা 1836 চনলৈ ভাৰতত খাদ্য সামগ্ৰীৰ অভাৱ হৈছিলে, আৰু এই 15টা বছৰত প্ৰায় 15 লাখতকৈ অধিক মানুহ মৃত্যুক সাৱটিব লগা হৈছিলে। ব্ৰিটিছৰ এনে নীতিবোৰে ভাৰতীয় কলা কুশলী আৰু তেওঁলোকৰ ব্যৱসায়বোৰ ধ্বংস কৰি দিছিলে। এতিয়া আহো পাৰ্ট 4, ৰাজা ৰামমোহন ৰয় 1772-1833। তেওঁৰ সময়কাল আছিলে, ৰাজা ৰামমোহন ৰায় এগৰাকী শিক্ষিত ব্যক্তি আছিলে। তেওঁ দেশত কি কি গণ্ডগোল হৈছিলে, কি কি পৰিস্থিতি হৈছিলে তেওঁ ভালদৰে বুজ লব পাৰিছিলে। তেওঁ কৈছিল, আমাৰ দেশৰ এটা সংস্কৃতি আছে, ঐতিহ্যমণ্ডিত, ই মহান। আমি ইয়াক লৈ বহুত কিবা কিবি কৰিব পাৰো। আমি আমাৰ সমাজক সংশোধন কৰিব লাগিব। অন্ধবিশ্বাসে যে আমাৰ সমাজক নষ্ট কৰি পেলাইছে তাৰ তেওঁ ভালদৰে বুজি পাইছিলে। সেয়েহে তেওঁ পাছলৈ অন্ধবিশ্বাসৰ বিৰুদ্ধে বিভিন্ন সজাগতা সৃষ্টি কৰিছিলে। তেওঁ আধুনিক বিজ্ঞান আৰু জ্ঞানৰ দ্বাৰা আকৰ্ষিত হৈছিলে, আৰু তেওঁৰ ধাৰণা আছিল যে জ্ঞানবোৰ ব্যৱহাৰিক অৰ্থাৎ প্ৰেক্টিকেল আৰু বৈজ্ঞানিক হ'ব লাগে। সেয়েহে তেওঁ এখন বাতৰি কাকতক প্ৰকাশ কৰিছিলে, কিন্তু ব্ৰিটিছসকলে পিছত তেওঁক সংস্কাৰ কৰিছিলে, আৰু সেয়েহে 1823 চনত বাতৰি কাকতখনৰ প্ৰকাশ বন্ধ কৰি দিয়াব লগা হৈছিলে। ৰাজা ৰামমোহন ৰায় পত্নীৰ নাম আছিলে উমা, সেয়েহে ৰায়ে তেওঁ পত্নীক বুজাইছিলে গৰুৰ ৰং বেলেগ বেলেগ হ'ব পাৰে, কিন্তু সিহঁতৰ গাখীৰবোৰ একেই। সেইদৰে বিভিন্ন ধৰ্মৰ নীতিবিলাক বেলেগ বেলেগ হ'ব পাৰে, বিভিন্ন ধৰ্ম প্ৰচাৰকে তেওঁলোকৰ ধৰ্মবোৰ বেলেগ বেলেগ ধৰণে বেলেগ বেলেগ প্ৰচাৰ কৰিব পাৰে, কিন্তু সকলো ধৰ্মৰ মূল বা উদ্দেশ্য একেটাই, সকলো ধৰ্মৰ সাৰমৰ্ম একেই। কোনো ধৰ্ম বেয়া ভাল নহয়, সকলো ধৰ্ম ভাল কিন্তু সকলো ধৰ্ম বেয়া নহয়, সকলোবোৰ সমান। সেই সময়ত সাগৰ পাৰ হলে ধৰ্ম নষ্ট হয় বুলি কোৱা হৈছিলে, তথাপি তেওঁ সাগৰ পাৰ হৈ ইংলেণ্ডলৈ গৈছিলে। তেওঁ জানিব বিচাৰিছিলে যে ব্ৰিটিছসকলনো কেনেদৰে শক্তিশালী হৈছে। তেওঁ ব্ৰিটেইনলৈ কৈছিলে, গৈ পিনি কৈছিলে যে আপোনালোক আমাৰ শাসক আৰু আমি শাসিত, কিন্তু আপোনালোক আমাৰ প্ৰতি কিছুমান দায়িত্বশীল হ'ব লাগিব। এনেদৰে ৰায়ে ভাৰতৰ বিভিন্ন সমস্যাসমূহৰ বিষয়েও তাত অৱগত কৰিছিলে।
part 5 operation 1765 to 1835. ব্ৰিটিছসকলে একেৰাহে ভাৰতীয়সকলক দমন কৰি গৈছিলে। 1818 চনত তেওঁলোকে 3খন আইন প্ৰণয়ন কৰে আৰু ইয়াৰ জৰিয়তে যিকোনো মানুহক ন্যায়ালয়ৰ বিচাৰ অবিহনে জেললৈ প্ৰেৰণ কৰি গৈছিলে। ব্ৰিটিছ বিষয়াসকলক বহুত বহুত দৰমহা দিয়া হৈছিলে, কিন্তু আৰু সেই পইচাবোৰ তেওঁ ব্ৰিটেইনলৈতো গৈছিলে আৰু তেওঁলোকে এনেদৰে ধনী হৈ গৈছিলে। 1829 চনত ব্ৰিটেইনৰ পৰা প্ৰায় 7 কোটি টকা সামগ্ৰী ভাৰতলৈ ৰপ্তানি কৰা হৈছিলে আৰু ব্ৰিটিছসকলে ভাৰতৰ পৰা বহুত টকা এনেদৰে লাভ আহৰণ কৰিছিলে। ইয়াৰ পৰা ব্ৰিটিছসকলে কোম্পানী অধিক লাভৱান হৈ গৈছিলে আৰু এনেধৰণৰ শোষণৰ বাবে ভাৰতীয় উদ্যোগসমূহ বন্ধ হৈ গৈছিলে। গভৰ্ণৰ জেনেৰেল ভেণ্টিঙে এখন ৰিপৰ্ট দাখিল কৰিছিলে যে ভাৰতীয় কৃষকসকলে কপাহ খেতি কৰিছে আৰু কপাহবোৰ সস্তাত ব্ৰিটেইনলৈ নি তৈয়াৰ কৰা কাপোৰবোৰ অতি দমত ভাৰতত বিক্ৰী কৰা হৈছে আৰু লাভবোৰ কলৈ গৈছে ব্ৰিটেইনলৈ। Dissatisfaction 1835-56 সেই সময়ত ভাৰতত পাৰ্চী আৰু সংস্কৃত ভাষাতে শিক্ষা প্ৰদান কৰা হৈছিলে। 1835 চনত এজন ইংলিছ বিষয়া মেকলে ইংৰাজী ভাষাত স্থানীয় লোকক শিক্ষা দিব লাগে বুলি তেওঁ চাজেষ্ট কৰিছিলে। ব্ৰিটিছসকলে ভাবিছিলে যে তেওঁলোকে ইংলিছত পঢ়াব লাগে আৰু ক্লাৰ্ক আদিৰ দৰে কিছুমান চাকৰি ভাৰতীয়সকলক দিব লাগে। এনেদৰে এটা নতুন প্ৰজন্মৰ সৃষ্টি কৰিব লাগে। তেওঁলোকৰ ভাষাত যে ভাষাত শিক্ষিত হলে ইংৰাজী ভাষাত শিক্ষিত হলে মানুহবোৰ ব্ৰিটিছসকলে অধিক শাসন কৰাত সুবিধা হ'ব। তাৰ পাছতে আকৌ মানুহ ভাৰতৰ যিবোৰ সাধাৰণ মানুহ আছিলে তেওঁলোকৰ মাজতো বহুত বেলেগ বেলেগ ধাৰণা আছিলে, বেলেগ বেলেগ ভাৱ হৈছিলে। তাৰ পাছত আমাৰ দেশৰ লোকসকলে ক'বলৈ ললে যে আমি আমাৰ ভাই ভনীসমূহক শিক্ষিত কৰিব লাগে, আমি আমাৰ সামৰ্থ্য বৃদ্ধি কৰিব লাগে, কিয়নো সেই সময়ত আমাৰ অৰ্থনৈতিক ব্যৱস্থা একেবাৰে বেয়া আছিলে। আকৌ কৈছে যে আমি শিক্ষিত হলে আমাৰ সমস্যাবোৰ ব্ৰিটিছ সংসদক আমি জনাব পাৰিম। মেপখনলৈ যোৱা 1856 চনত ব্ৰিটিছসকলে প্ৰায় গোটেই ভাৰতবৰ্ষ অধিগ্ৰহণ কৰি পেলাইছিলে। এই ৰঙা আগতে যিটুকুৰা ৰঙা সৰুকে আছিলে এইটুকুৰা গোটেই ভাৰতৰ বৰ্ষতে বিয়পি পৰিলে। ব্ৰিটিছসকলে ভাৰতীয়সকলৰ বাবে চিন্তা কৰিছিলে কিন্তু সেইবাবে তেওঁলোকে শিক্ষা সম্প্ৰসাৰণ কৰিলে, কিন্তু ভাৰতীয়সকলৰ কি হৈছে বা কি উন্নতি হৈছে নে নাই সেইবোৰ কিন্তু কেতিয়াও তেওঁলোকে চিন্তা কৰা নাছিল। আমাৰ ভাৰতীয় ৰজাসকলে ব্ৰিটিছৰ হাতৰ পুতলা হৈ গৈছিলে আৰু মানুহে নিজৰ চাকৰি মাটিবোৰ হেৰুৱাই পেলাইছিলে। ব্ৰিটিছসকল যিহেতু খ্ৰীষ্টিয়ান ধৰ্মাৱলম্বী আছিলে তোমালোকে অতীতো জানা, আৰু সেয়েহে আমাৰ দেশৰ ভাই ভনীসমূহক তেওঁলোকে বিভিন্ন মুছলমান হিন্দু বৌদ্ধ জৈন আদি ধৰ্মাৱলম্বী লোকসকলক খ্ৰীষ্টিয়ান ধৰ্ম গ্ৰহণ কৰিবলৈ বাধ্য কৰিছিলে। মানুহে কিন্তু এই বিষয়ে আলোচনাহে কৰিছিলে, সমালোচনাহে কৰিছিলে নিজৰ মাজতে, কিন্তু এইবোৰ ইয়াৰ বাবে ব্ৰিটিছ চৰকাৰৰ সন্মুখত কাৰণো ব্যৱস্থা ল'ব পৰা নাছিলে, মাত মাতিব পৰা নাছিলে। পাৰ্ট 7 কৃষকসকলৰ অৱস্থা হীন কৰি পেলাইছিলে। বংগত চেণ্ট্ৰল নামৰ লোকসকলে নতুন ভূমি নীতিৰ জৰিয়তে তেওঁলোকৰ মাটিবোৰ হেৰুৱাই পেলাইছিলে। 1857 চনত তেওঁলোকে বিদ্ৰোহ কৰে সেইকাৰণে, আৰু বহুতো ইউৰোপীয়ান আৰু তেওঁলোকক যিসকলে সমৰ্থন কৰিছিলে তেওঁলোকক তেওঁলোকে সমৰ্থন হত্যা কৰিছিলে। যিহেতু আমাৰ দেশত ব্ৰিটিছসকলে অত্যাচাৰ কৰিছিলে, ভূমি দখল কৰিছিলে, বেলেগ বেলেগ কৰ লগাইছিলে আৰু এনেদৰে বহুতো হাৰাশাস্তি কৰিছিলে, সেইবাবে মানুহে
আন্দোলন আৰম্ভ কৰিবলৈ ধৰিলে, বিদ্ৰোহ কৰিবলৈ ল'লে। সেই সময়ত ইষ্ট ইণ্ডিয়া কোম্পানীৰ মাজতো যিসকল মানুহে চাকৰি কৰিছিলে বা সৈন্য বাহিনীত আছিলে সেইসকলৰ মাজতো বহুতো বৈষম্য সৃষ্টি কৰা হৈছিলে। শ্বেতাংগ সৈনিকসকলক অধিক দৰমহা দিয়া হৈছিলে, তেওঁলোকক উচ্চ পদবী দিয়া হৈছিলে, আনহাতে ভাৰতীয় সৈন্যসকলক কিন্তু কম পৰিমাণে দৰমহা দিয়া হৈছিলে, তেওঁলোকক উচ্চ পদবী বা প্ৰমোশ্যনো দিয়া হোৱা নাছিলে। ইয়াৰ লগতে ব্ৰিটিছসকলে ভাৰতীয় সাগৰ পাৰ হৈ বিভিন্ন দেশত যুদ্ধ কৰিবলৈ লৈ গৈছিলে, কিন্তু সেই সময়ত সাগৰ পাৰ হ'লে যে এটা ধৰ্ম নষ্ট হয় সেই বিষয়ে সৈন্য সমাজত প্ৰচলন আছিলে। সৈন্যসকলে সেই তাৰ মাজতে কৈছিলে যে তেওঁলোকে আলোচনা কৰিছিলে যে ব্ৰিটিছসকলনো কোন, যে আমি সেই টুপিৱালাসকলনো কোন যে আমাৰ ধৰ্ম নষ্ট কৰিবলৈ আহিছে, আমি ইংৰাজসকলক দেশৰ পৰা বাহিৰলৈ উলিয়াই পঠাব লাগিব, এনেধৰণৰ ভাৱ তেওঁলোকৰ মনলৈ আহিছিলে। চেপই মংগল পাণ্ডে মানে চিপাহী মংগল পাণ্ডেয়ে এজন বিষয়াক আক্ৰমণ কৰিছিলে আৰু সেয়েহে তেওঁক ব্ৰিটিছসকলে ফাঁচি দিছিলে। এইখিনিতে ভাৰতীয় সৈন্যসকলে জানিব পাৰিছিলে যে তেওঁলোকে গুলিবোৰ যিবোৰ গ্ৰীজ কামুৰি উলিয়াই ল'ব লগা হৈছিলে, গুলি মাৰি বন্দুক ব্যৱহাৰ কৰোঁতে সেইবোৰ গৰু আৰু গাহৰি চৰ্বিৰ পৰা নিৰ্মাণ কৰা হৈছিলে, যিহেতু গৰু হিন্দু আৰু গাহৰি মুছলমানসকলে নাখাইছিলে। তেওঁলোকে বুজি পাইছিলে যে ব্ৰিটিছসকলে তেওঁলোকক ঠগিছে আৰু তেওঁলোকে সেইকাৰণে ভাবি আহিছিলে, আগবাঢ়ি আহিছিলে যে আমি এতিয়া ব্ৰিটিছৰ বিৰুদ্ধে যুঁজ দিবই লাগিব। তাৰপাছতে হাজাৰ হাজাৰ সৈন্যই বিদ্ৰোহ কৰিবলৈ আৰম্ভ কৰিলে। ইয়াৰ পাছতে অতি সোনকালে গাঁৱে গাঁৱে ৰুটি বিলাবলৈ আৰম্ভ কৰিলে তেওঁলোকে, আৰু এই ৰুটি বিলাওঁতে মানুহক কৈ গৈছিলে যে তেওঁলোকৰ ৰজাই তেওঁলোকৰ সহায় বিচাৰিছে। তাৰপাছতে গাঁৱৰ মানুহবোৰে ৰজাক সহায় কৰিবলৈ সকলো ওলাই আহিছিলে। একেদৰে ভাৰতীয় সৈন্যসকলৰ মাজত পদুম ফুলো বিতৰণ কৰা হৈছিলে। এনেদৰে যিবোৰ মানুহ গোট খালে আৰু সেই যিবোৰ পেট্ৰিয়ট যি দেশক ভাল পায় সেই মানুহবোৰে সহায় কৰিবলৈও ওলাই আহিছিলে, তেওঁলোকে যুদ্ধ কৰিবলৈ থিয় কৰিছিলে। ৰিভল্ট বিদ্ৰোহ 1857। মিয়াটত ইতিমধ্যে বিদ্ৰোহ আৰম্ভ হ'ল আৰু মানুহে ব্ৰিটিছসকলৰ বিৰুদ্ধে ভাৰতীয় সৈন্যই খোলাখুলিকৈ বিদ্ৰোহ আৰম্ভ কৰি দিলে। চেপই অৰ্থাৎ সৈন্যবিলাকে দিল্লীৰ ফালে আগবাঢ়ি গ'ল আৰু তেওঁলোকে ব্ৰিটিছৰ সম্ৰাট বাহাদুৰ শ্বাহক নিজৰ সম্ৰাট হিচাপে ঘোষণা কৰিলে। লাহে লাহে বিদ্ৰোহটো সকলোফালে বিয়পি পৰিলে। যিহেতু ব্ৰিটিছ ভূমি নীতিৰ বাবে জামিদাৰসকলেও কৰ উঠাব নোৱাৰি ভূমিবোৰ হেৰুৱাইছিলে, যে ব্ৰিটিছসকলে জামিদাৰসকলৰ পৰাও ভূমিসমূহ কাঢ়ি আনিছিলে, সেয়েহে তেওঁলোকে শ্বেতাংগ অৰ্থাৎ ব্ৰিটিছসকলৰ শাসন অন্ত কৰিবলৈ আৰু ভাৰতীয়সকলক সহায় কৰিবলৈ থিয় কৰিছিলে। পাৰ্ট 9, দ্য ফাইট ফৰ ফ্ৰীডম 1857। বহুতো ৰাজ্য যেনে লক্ষ্ণৌৰ বেগম হাজৰাত মহল আদি নিজৰ ৰাজ্য হেৰুৱা ৰাজ্যসমূহ পুনৰ অধিগ্ৰহণ কৰিবলৈ আৰু সেয়েহে কৰিবলৈ আৰু ব্ৰিটিছৰ শাসন অন্ত কৰিবলৈ তেওঁলোকে যিবোৰ সৈন্য সামন্ত আগবাঢ়ি আহিছিলে ব্ৰিটিছৰ বিৰুদ্ধে যুদ্ধ কৰিবলৈ তেওঁলোকক সহায় কৰিবলৈ এই ৰজাসকলো আগবাঢ়ি আহিলে। জনপ্ৰিয় নেতা ফেৰিজাবাদৰ মৌলভী আহমেদুল্লাহে মানুহক কৈছিলে, ভাইহঁত তহঁত জাগি উঠ, ব্ৰিটিছে আমাৰ মাটিবোৰ লৈ লৈছে, কাঢ়ি লৈছে, তেওঁলোকক আমি একগোট হৈ পিনি আমাৰ দেশৰ পৰা খেদাব লাগে। আজিমুল্লা খানে তান্তিয়া টুপিক কৈছে যে আমাৰ স্বাধীনতাৰ যুদ্ধত ৰেজুৱা নানা চাহেবক আমাৰ নেতা হিচাপে
হিচাপে লাগে। উত্তৰ তেনেদৰে উত্তৰ ভাৰততো দেৱপ্ৰেমীসকলে যুদ্ধ আৰম্ভ কৰিছিলে। বিহাৰৰ যিজন ৰজা আছিলে 80 বছৰীয়া কনৱাৰ সিং, আৰু তেওঁ যুদ্ধত গুলী লাগিছিলে, বিদ্ৰোহত গুলী লাগিছিলে আৰু মৃত্যু হৈছিলে। তেওঁ কৈ গৈছিল, গংগা মাতৃ মাতৃ, এয়া মোৰ তোমাৰ বাবে শেহতীয়া সতি। এতিয়া আমি 1757ৰ পৰা 1857ৰ চনলৈ ভাৰতীয় ইতিহাসৰ যি অধ্যায় আছিলে আমি ইয়াত আমি সেশনটো শেষ কৰিলো। আৰু যদি ভিডিঅ'টো ভাল পায় তেন্তে লাইক, কমেণ্ট আৰু চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ।